আজি তোমালোকৰ মাজত মই পঞ্চম শ্ৰেণীৰ ষষ্ঠ গণিত বিষয়ৰ ষষ্ঠ পাঠ হৰণৰ বিষয়ে তোমালোকৰ মাজত ক'বলৈ গৈ আছোঁ। হৰণ কি বস্তু তাৰ আগতে আমি জানিব লাগিব। প্ৰথম কথা হ'ল, আমি ধৰা যিকোনো বস্তু হৰণ মানে হ'ল ভাগ, ভাগ কৰিম, কেনেকৈ ভাগ কৰিম? ধৰা আমাৰ মাজত দহটা চকলেট আছে, আঠটা ধৰিলোঁ, আমাৰ মাজত আঠটা চকলেট আছে। এই আঠটা চকলেট, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা, এই আঠটা চকলেট দুটাকৈ আমি যদি দুটাকৈ পকাওঁ, কেইজন ষ্টুডেণ্টৰ মাজত পকাব পাৰি? আমি প্ৰথমবাৰ ভগালোঁ দুটা, এটা দুই, এইটো দিলোঁ একজন, একজন বা এবাৰ, এবাৰো দিলোঁ। তাৰপিছত নেক্সট আকৌ আমি ছটা চকলেট আছে, তাৰ পৰা আমি আৰু দুটা দিলোঁ, তাৰপিছত আকৌ আমাৰ চাৰিটা চকলেট আছে, তাৰ পৰা আৰু দুটা এজনক দিলোঁ, দিয়াৰ পিছত সেইবাৰ দিয়া হ'ল এতিয়ালৈকে তিনিবাৰ। তাৰপিছত আৰু লাষ্ট দুটা চকলেটটো আৰু এজনক দিলোঁ, ইয়াতে দিলোঁ এজনক, ইয়াতে আৰু এজনক দিলোঁ, ইয়াতো দিলোঁ এজনক, আৰু ইয়াতে দিলোঁ এজন। টোটেল আমি কেইজনক দিলোঁ? আঠটা চকলেট। এই আঠটাৰ পৰা দুটা দুটা দিলোঁ একজনক, এই ছয়, তাৰপিছত বাকী থাকিল ছটা, ইয়াৰ পৰা দুটা দিলোঁ আমি আৰু একজনক, বাকী থাকিল চাৰিটা, ইয়াৰ পৰা চাৰিটা আছিল, চাৰিটাৰ পৰা আৰু দুটা এজনক দিলোঁ, দিলোঁ তিনিজনক, আৰু বাকী যি দুটা আছিল লাষ্টত আৰু এজনক দিলোঁ, দিলোঁ চাৰি, আৰু একজনক দিলোঁ। আমি কেইজনক দিলোঁ টোটেল? আমি দিলোঁ টোটেল চাৰিজন। অৰ্থাৎ তাৰমানে আমি যদি আঠটা চকলে আমি দুটাকে যদি ভগাওঁ, তেতিয়াহ'লে আমি চাৰিজন ষ্টুডেণ্টক দিব পাৰিম। আৰু এই চাৰিজন ষ্টুডেণ্টক আঠটা চকলেট যদি আমি চাৰিজন ষ্টুডেণ্টক দুটাকে দুটাকে দিয়াটোৱে হৈছে হৰণ। তাৰমানে হৰণ মানে হ'ল, হৰণ মানে হ'ল বাৰ বাৰ, বাৰ বাৰ দিয়ক, বাৰ বাৰ দিয়ক। আমি আঠৰ পৰা প্ৰথমতে দুটা বিয়োগ কৰিলোঁ, পাৰিলোঁ ছটা, ছয়ৰ পৰা আমি দুটা বিয়োগ কৰিলোঁ পালোঁ, আঠৰ পৰা আমি দুটা বিয়োগ কৰিলোঁ পালোঁ ছটা, ছৰ পৰা আমি দুটা বিয়োগ কৰিলোঁ পালোঁ চাৰিটা, চাৰিৰ পৰা আমি দুটা বিয়োগ কৰিলোঁ থাকিল দুটা, আৰু দুইৰ পৰা আমি পাৰিলোঁ দুটা আৰু দিলোঁ থাকি গ'ল। এই যে বাৰ বাৰ আমি দুটাকে বিয়োগ কৰিছোঁ, এইটোৱে হ'ল হৰণ। অৰ্থাৎ হৰণ মানে হ'ল বাৰ বাৰ বিয়োগ। এই বাৰ বাৰ বিয়োগ কথাখিনি আমি হৰণৰ সময়ত আমি চকলেট আছিল চাৰি আঠটা ভাগ কৰি দিম আমি দুজন দুটাকে, আৰু দুটাকে দিয়াৰ পিছত আমাৰ কিমান, আমি ইয়াক হৰণত যেতিয়া প্ৰকাশ কৰোঁ দুটাকে যদি দিওঁ আমি, আমি দুই দি আঠক আমি কেনেকৈ হৰণ কৰিম? আমি দুইৰ দুইৰ পূৰণ নেওঁতে আমি জানিব লাগিব, দুই এক গুণ দুই, দুই দুই গুণ চাৰি, দুই তিনি গুণ ছয়, দুই চাৰি গুণ আঠ, দুই চাৰি গুণ আঠ, আৰু দুই পাঁচ গুণ দহ, দুই পাঁচ গুণ দহ। আমি দুই দি যেতিয়া আঠক হৰণ কৰিম, তেতিয়া আমি প্ৰথমৰ পৰা চাওঁ, আমি প্ৰথম চাব লাগিব আমি দুই দি, দুই এক গুণ দুই, দুই তিনি গুণ, দুই দুই গুণ চাৰি, দুই তিনি গুণ ছয়, দুই চাৰি গুণ আঠ, দুই পাঁচ গুণ দহ। ইয়াতে আঠ আছে, ইয়াতে দহ আছে, ইয়াত আমি যিটো বাদ দিম সেইটো, সেই ইয়াত এইটোৰ লগত এইটো পূৰণ, এইটো পূৰণ হোৱাৰ পিছত ইয়াতে আমি সেই মানটো ভৰাব লাগিব। আমি যদি চাৰি চাৰি বহাই দিওঁ তেতিয়া আঠ হ'ব, এয়া আঠ সমান হ'ব লাগিব, নহ'লে আঠতকৈ সদায় সৰু হ'ব লাগিব, ইয়াত আঠ ইয়াত তলত আমি যিটো বহাওঁ। সেইকাৰণে আমি যদি পাঁচ বহাওঁ আমি দহ হৈছোঁ, দহ হৈ গ'লে আঠতকৈ ডাঙৰ হৈছে তলত আহিব। সেইকাৰণে আমি ইয়াতে আমি বহাম চাৰি দুই চাৰি গুণ আঠ। অৰ্থাৎ আমি যদি দুটা দুটাকে যদি দিওঁ আঠজন আঠজন ল'ৰাক, তেতিয়াহ'লে আমি চাৰিটাকৈ দুটাকৈ চকলেট যদি আমি আঠটা চকলেট যদি দুজন দুটাকে দিওঁ আমি চাৰিজনক দিব পাৰোঁ। আৰু এইখিনি হ'ল তাৰমানে হৰণ।
আমি কেইবাৰ বাদ দিলোঁ মূল হেৰিটোৰ পৰা আঠৰ পৰা প্ৰথমতে আঠৰ পৰা আমি দুই বিয়োগ কৰি আমি ছয় পালোঁ ছয় পালোঁ এবাৰ বাদ দিলোঁ চাৰি আঠৰ পৰা আমি পাইছোঁ ইয়াতে থাকিল কেইটা ছয়টা থাকিল ছয়টা থাকিল ছয়ৰ পৰা আমি দুই বিয়োগ কৰিলোঁ থাকিল চাৰিটা ইয়াতে কেইটা চাৰি চাৰিৰ পৰা আমি দুই বিয়োগ কৰিলোঁ আকৌ থাকিল দুই দুইৰ পৰা আমি দুই বিয়োগ কৰিলোঁ থাকিল শূন্য অৰ্থাৎ এটা চবৰে নাথাকে অৰ্থাৎ ইয়াতে একবাৰ দিলোঁ ইয়াতে একবাৰ দিলোঁ ইয়াতে একবাৰ দিলোঁ ইয়াতে একবাৰ দিলোঁ টোটেল চাৰিবাৰ একবাৰ দুইবাৰ তিনিবাৰ চাৰিবাৰ সেইদৰে ইয়াতে দুই দিন আমি হৰণ কৰিছোঁ চাৰি আঠ আৰু ভাগফল আৰু হেৰি পাইছোঁ আমি চাৰি অৰ্থাৎ চাৰিজন বুলি ক'ব এই আমি দুই যিহেৰে হৰণ কৰিম আমি দুইৰে আমি হৰণ কৰিছোঁ এইটো হ'ল তোমাৰ ভাষা যিহেৰে হৰণ এতিয়া হৰণ কৰিছোঁ দুইটাই হৰণ কৰিছোঁ আঠ আঠ হৰণ কৰিম সেইটো হ'ল ভাষ্য আৰু হৰণ কৰি আমি যি পাম চাৰি আমি হৰণ কৰি শূন্য আমি শূন্য পাতি সেইটো হ'ল অৰ্থাৎ হৰণত এতিয়া দুইটো হ'ল তোমাৰ ভাজ আমি যিহেৰে হৰণ কৰিম যিহেৰে হৰণ কৰিছোঁ দুইটাই হৰণ কৰিছোঁ দুইটো হ'ল ভাজ আঠ টকা হৰণ কৰিছোঁ আমি আঠ সেইটো হ'ল আৰ্য আৰু হৰণ কৰি কি পাইছোঁ চাৰি হৈছে চাৰিটো হ'ল আমাৰ ভাগ ফল অৰ্থাৎ ভাগ কৰি আমি যিটো পাইছোঁ তাকে কয় ভাগ ফল আৰু ভাগে অৰ্থাৎ আঠৰ আগলৈ শূন্য এইটো হ'ল ভাগ এক অৰ্থাৎ ভাগ কৰি উঠাৰ পিছত আমাৰ আৰু কোনো বাকী নহয় এই বাকী নৰাটো হৈছে ভাগ এক গতিকে তোমালোকে নিশ্চয় গম পাইছা ভাগ ভাজক কি ভাজ্য কি ভাগ ফল কি ভাগে কি এতিয়া আৰু এটা উদাহৰণ ধৰা আমাৰ এঘাৰটা চকলেট আছে আমি তিনিজন ষ্টুডেণ্টৰ মাজত ভগাব লাগে তিনিটাকে ভগাব লাগে আমি কেইজন ষ্টুডেণ্টৰ আমি তিনিটাকে এঘাৰটা আমাৰ চকলেট আছে চকলেট এঘাৰটা ষ্টুডেণ্ট তিনিজন তিনিটাকে আমি চকলেট দিম এঘাৰটা চকলেট কেই